আজি আমি আপোনালোকক দেখুৱাব ওলাইছো জনপ্ৰিয় কণ্ঠশিল্পী নীলাকাশৰ ৱাইফ অৰ্থাৎ নেন্সি ফুকনে গাঁৱৰ পৰিৱেশৰ লগত কেইটামান ভাল লগা ভিডিঅ' বনাইছে। ভিডিঅ' কেইটা আমি আপোনালোকক প্ৰথমে দেখুৱাম, তাৰ আগতে যদি আপুনি এতিয়ালৈকে চেনেলটি ছাবস্ক্রাইব কৰা নাছিল তো ছাবস্ক্রাইব কৰি কাষতে থকা বেল আইকনটো দবাই দিব। বন্ধুসকল, নেন্সি ফুকনৰ ভিডিঅ' কেইটা চাই আপোনালোকৰ কেনেকুৱা লাগিল কমেণ্ট বক্সত জনাবচোন। এইবাৰ আমি আপোনালোকক দেখুৱাবলৈ ওলাইছোঁ জনপ্ৰিয় অভিনেত্ৰী অমৃতা গগৈক, লগতে অমৃতা গগৈৰ ছোৱালীজনী আৰু তেখেতৰ হাজবেণ্ডক। চ' বন্ধুসকল, আপোনালোকৰ মাজৰে বহুতে আমাক কমেণ্টত সুধি আছিল যে অমৃতা গগৈৰ ছোৱালীজনী কিমান ডাঙৰ। আমি আপোনালোকক দেখুৱাই থকা ফটোসমূহ অমৃতা গগৈ আৰু অমৃতা গগৈৰ ছোৱালীজনীৰ হয়। চ' বন্ধুসকল, প্ৰথমে তেওঁলোকৰ এটা সৰু ভিডিঅ' চাই লোৱা হওক। তো বন্ধুসকল, অমৃতা গগৈৰ ছোৱালীজনীৰ নাম হৈছে ৰিধি আৰু অমৃতা গগৈৰ হাজবেণ্ডৰ নাম হৈছে মনদীপ কাকতি। চ' বন্ধুসকল, অমৃতা গগৈৰ হাজবেণ্ড হৈছে এজন ইঞ্জিনিয়াৰ, লগতে অমৃতা গগৈ বৰ্তমান সময়ত যোৰহাটত থাকে। চ' বন্ধুসকল, এই আটাইবোৰ কথা জানি আপোনালোকৰ কেনেকুৱা লাগিল কমেণ্ট বক্সত জনাবচোন। যদি আপোনালোকৰ ভিডিঅ'টো ভাল লাগিছে ভিডিঅ'টোত লাইক কৰি দিব।